মাতৃৰ নিথৰ দেহৰ কাখে কাখে এটি ডেৰ বছৰীয়া কণমানি। এই দৃশ্য পোন্ধৰ দিন পূৰ্বৰ বাক্সাৰ কোকলাবাৰীত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছিল এই হাতীজনীৰ। মাতৃহাৰা বনৰীয়া হাতীৰ পোৱালিটোৰ যত্নত এতিয়া ব্যস্ত হৈ পৰিছে বন বিভাগ। যোগান ধৰিছে পানী, কলপাত, দলঘাঁহ। পোৱালি হাতীটোক খাদ্যৰ যোগান ধৰাৰ সমান্তৰালভাৱে গা ধুৱাইও দিছে বনকৰ্মীসকলে। যেনেকুৱা মাক দেউতাক মৰাৰ পিছত ল'ৰা ছোৱালীবিলাকৰ যেনেকুৱা বিলায় হয়, ঠিক এই পোৱালিটোৰ তেনেকুৱা বিলায় হ'ল হয় যদি আমাৰ হাতত নপৰে। দুধনৈত হাতী মানুহৰ সংঘাতৰ কৰুণ পৰিণতি। দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু মাইকী হাতে। মৃত হাতীজনীৰ সুৰত বিদ্যুতৰ তাঁৰৰ চিন স্পষ্ট। চাওক এই দৃশ্য। কলগছ খাই থকাৰ অৱস্থাতেই মৃত্যু হৈছে হাতীজনীৰ। মুখত লাগি আছে কলগছৰ এটা অংশ। এতিয়ালৈকে হাতীজনীৰ মৃত্যুৰ কাৰণ স্পষ্ট হোৱা নাই যদিও দুৰ্বৃত্তই বিদ্যুৎ সংযোগ কৰি হত্যা কৰাৰ সন্দেহ। গোৱালপাৰাতো পুনৰ মৃত্যু বনৰীয়া হাতীৰ। লক্ষীপুৰত শনিবাৰে এটা হাতীৰ মৃত্যু হোৱাৰ পাছতেই দেওবাৰে পুনৰ উদ্ধাৰ হৈছে আন এটা বনৰীয়া হাতীৰ মৃতদেহ। হাতী মানুহৰ সংঘাতৰ মাজতেই হাতীৰ মৃত্যু হোৱাৰ ঘটনাই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। চামগুৰি দক্ষিণ প্ৰান্তত বন্যহস্তীৰ তাণ্ডৱ। নিশা বন্যহস্তীয়ে তহিলং কৰিছে ঘৰৰ সা সামগ্ৰী। ইপিনে পৰ্যাপ্ত পৰিমাণৰ সুবিধা নথকাৰ বাবে হাতী খেদোৱাত ব্যৰ্থ হৈছে বন বিভাগ। কামপুৰতো বন্যহস্তীৰ মুক্ত বিচৰণে নিৰ্দেশ কৰিছে কৃষকৰ। আজি তিনি চাৰিদিনৰ পৰা মানে অহা যোৱা কৰিয়ে আছে। ভয় শংকাৰ মাজেৰে পথাৰৰ পৰা ডাঙৰি কঢ়িয়াইছে কৃষকসকলে। পথাৰলৈ আহিব পৰা নাই দাৱনি, উদং পথাৰৰ ধান। মন কৰক কুঁৱলী ফালি পাৰ হোৱা বৃহৎ হাতীৰ জাকটো। হাতী খেদিবলৈ বন বিভাগৰ দলে চলাইছে পূৰ্ণ চেষ্টা। ব্যৱহাৰ কৰা হৈছে অন্য কৌশলো। এই প্ৰচেষ্টাটো বিফল হৈছে বন বিভাগ। আনহাতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে নাজিৰা আমগুৰিতো গঁড়ৰ মুক্ত বিচৰণ। নাজিৰাৰ নিমতিতাত পুৱাই ধাননি পথাৰত বিচৰণ কৰা গঁড় চাবলৈ শ ৰাইজৰ ভিৰ। আমগুৰিত প্ৰায় এসপ্তাহে বিচৰণ কৰিছে দুটাকৈ গঁড়ে। ডিক্সুৰ ৱাকচুং নামৰ এখন হাবিত গঁড় দুটাৰ উপস্থিতি নিশ্চিত কৰিছে বন বিভাগে। হাবিখনৰ মাজৰ এটা খোলাত পোৱা গৈছে গঁড়ৰ কিছু সতেজ খোজ। ব্যুৰ সহযোগত নিউজ এক্স ৰিপৰ্ট, প্ৰাগ নিউজ।